বন্ধুসকল, জুবিন গাৰ্গ এজন মদাহী, তেওঁ অসমৰ অভিভাৱক নহয়। এইবিলাক কথা মই কোৱা নাই। মই কিয় কৈছোঁ এইবিলাক আপোনালোকক জনাই আছোঁ। তাৰ আগতে আপোনালোক যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি লওক আৰু ভিডিঅ'টো লাইক কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু কমেণ্টত মই দেখিবলৈ পাইছোঁ যে জুবিন গাৰ্গলৈ কিছুমান বহুত বেয়া বেয়া মন্তব্য কৰিছে। এজনে এনেকুৱা এটা মন্তব্য কৰিছে, এনেকুৱা এটা কমেণ্ট লিখিছে, আপোনালোকৰ আগত দেখুৱাবলৈ বেয়া, কিন্তু মই কৈ দিছোঁ, লিখিছে যে জুবিন এটা মদাহী আৰু জুবিন এটা মাইকী পাগল। মই এতিয়া ক'বলৈ বিচাৰিছোঁ যে যোনটো মাইকী পাগল শব্দটো ব্যৱহাৰ কৰিলা, এই শব্দটো কোৱা তোমাৰ কিন্তু অধিকাৰ নাই। ইমান এজন ডাঙৰ মানুহৰ ক্ষেত্ৰত ইমান এটা বেয়া শব্দ কিন্তু শোভা নাপায়। আপোনালোকক গোটেই ভিডিঅ'টো মই দেখুৱাই আছোঁ বিতংকৈ, আৰু আপোনালোকে চাই যাব। একজন মৰাৰো একচুৱেলি মঠে আজি মানে মঞ্চ উদলমে কৰে, গোটাই অসমে ৰাইজে জানে। কিন্তু জুবিন গাৰ্গ মদাৰুক মই আজি এই জুবিন মদাৰুক মই আজি এটা কথা ক'ব খোজোঁ। তই খেন্দা কথা কৈছ না, তোক আমি খেন্দা কথা ক'ম, বুঝ? বন্ধুসকল, এই ভিডিঅ'টোৰ যোগেদি মই কাৰো মনত দুখ দিবলৈ চেষ্টা কৰা নাই বা কোনো এটা জাতিক লৈ মই এই কথাষাৰ কোৱা নাই। এইজন মানুহ যোনজনে সেই কথাষাৰ কৈ আছে যে জুবিন গাৰ্গ এটা মদাহী, কিজানি তেওঁ তাতকৈও বেছি মদাহী। তেওঁকতো আমি দেখা নাই। জুবিন গাৰ্গ এজন চেলিব্ৰিটি, এজন ভাল ডাঙৰ গায়ক, সেইবাবে আমি দেখিবলৈ পাইছোঁ। এইজনকতো আমি দেখি পোৱা নাই। তুমি কিজানি তাতকৈও মদাহী। তাতকৈ এটা ডাঙৰ কথা, তুমি অসমীয়া হয় নহয় তাত সন্দেহ আছে মোৰ, কাৰণ তুমি অসমীয়া ভাষা ক'বলৈ শিকা নাই। তুমি কিজানি অসমীয়াই নোহোৱা। মই কিন্তু এই ভিডিঅ'টোৰ যোগেদি কাৰো মনত দুখ দিবলৈ চেষ্টা কৰা নাই, কিন্তু বন্ধুসকল, সঁচা কথাটো হয় নহয় আপোনালোকে কওক, এইজন যে অসমীয়া হয় তাত কিবা প্ৰমাণ আছেনে? তেওঁ কথাত কিবা প্ৰমাণ আছেনে? তেওঁ ভালকৈ অসমীয়া কথাই ক'ব নাজানে, তাৰপিছত কৈ তই ঘেণ্টা কথা কওঁ, সেইকাৰণে আমিতো ঘেণ্টা কথা কওঁ। প্ৰথমতে নিজৰ ভাষাটো তোমালোকে শিকা, অসমীয়া ভাষাটো ভালকৈ ক'বলৈ শিকা। কি কৈছাটো ধৰিবই নোৱাৰি। তই এই ৰাখোঁতা, তই গায়ক গায়ক হিচাপত থাক, আন সমানত যি আমাৰ আঘাত লাগে এনেকুৱা ধৰণৰ মন্তব্য দিলে তোৰ কথা কিন্তু দিগদাৰ আছে। জুবিন গাৰ্গ আমাৰ অসমৰ মানুহে শ্ৰদ্ধা কৰে, অসমৰ মানুহে জুবিন গাৰ্গ মৰম কৰে। আৰু কিন্তু জুবিন গাৰ্গৰ কথা যদি বেয়াকৈ কয়, তেতিয়া তাতকৈ তোমাৰ বেছি দিগদাৰ আছে। জুবিন গাৰ্গ আমাৰ গৌৰৱ হয়, এইটো কথা মই নহয়, এইটো কথা আমাৰ অসমৰ ৰাইজে কৈছে, মই তোমালোকক দেখুৱাই আছোঁ। বন্ধুসকলে, এটা হাঁহি উঠিবলগীয়া কথা তোমালোকে জানানে? এই মানুহজন যোনজনে জুবিন দাই কিমান বেয়া বেয়াকৈ কৈ আছে, কিবা কিবি কথা কৈ আছে, আমি ভাবিছিলোঁ প্ৰথমতে এইজনটো সাংঘাতিক মানুহ, কিন্তু পাছত গম পালোঁ কি জানানে, এইজন হ'ল এজন গাহৰি বেপাৰী। এই মানে গাহৰিক লৈ এটা ইউটিউবত চেনেলো আছে, এজন গাহৰি বেপাৰীয়ে জুবিন দাই কিমান বেয়া কথা ক'বলৈ সাহস পালে। আমি ইমান অসমীয়া দেখা থাকোঁতে জুবিন দাই কেনেকৈ ক'বলৈ ইমান সাহস পালে? কি তোমালোক অসমীয়া নহয় নেকি? তোমালোকৰ গাত কি অসমীয়া তেজ নাই নেকি? আৰু বিশেষ নকওঁ তোমালোক। বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে, তেনেহ'লে আপোনালোকৰ মৰমৰ মিষ্টাৰটোক মানে মোক চেনেলটো আগবঢ়াই নিয়াত সহায় কৰক, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো লাইক কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। সঁচাকৈ কৈছোঁ, যদি আপোনালোক অসমীয়া হয় প্ৰকৃত, যদি আপোনালোকে জুবিন দাৰ কণ্ঠৰ পৰা ভাল পায়, তেনেহ'লে ভিডিঅ'টোক লাইক আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। তো আজিলৈ বাই, নতুন এটা ভিডিঅ'তে আকৌ লগ পাম। চৰাই।